있나? মই তাকে কৈছো এনেকে আহিলে আপোনাৰ পৰিৱেশটো যেনেকুৱা আপোনালোকে দিনটো বহাকে আহিবলে মনে আগৰ পুৰণা যি খেৰৰ নামঘৰ আছিলে তেতিয়া লাই খুটা আছিলে, এই লাই খুটা ভাগ যে ইয়াত প্ৰায় 60 বছৰমান ল'ৰা ছোৱালীকেইটা প্ৰথম লৈ আহিছোঁ, এইটো হয় মইতো আহিয়ে থাকোঁ, গতিকে তেওঁলোকৰ জানিবলৈ মন, পোহৰৰ বিশেষকৈ জানিবলৈ মন, কাহিনী কি কথা তাৰ অকণমান ইচ্ছা আছে বুজিলা, গতিকে আনিম আনিম ভাবি থাকোঁ। এইটো প্ৰগ্ৰেম হওঁতে মোৰ বন্ধু কিছুমানো বাহিৰৰ পৰা আহিছিলে, বন্ধু ভণ্টি, ভণ্টিৰ পুত্ৰ, মোৰ পত্নী, ল'ৰা ছোৱালী গোটেইখিনি, গতিকে সিহঁতৰ যাবলৈ মন, জানিবলৈ মন কথাবোৰ, আৰু মই সুযোগ নাপাওঁ, থাকোঁ, সময় পাৰিলে আহিম বুলি সদায় ভাবি থাকোঁ। এবাৰ মিলি গ'ল আৰু। কোন কোন সত্ৰ দৰ্শন কৰিলে? সময় কম হৈছে, আচলতে মই তাকে কৈছোঁ, দৌৰি ফুৰাতকৈ এখন এখনকৈ সত্ৰ টুৰিষ্ট নিচিনা চাই থকাতকৈ সিহঁতে অনুভৱ কৰাটো বিচাৰিছিলোঁ, মই জেগাটোত কেনেকুৱা লাগে পঢ়ি, সেইকাৰণে কমকৈ কৰিলোঁ। মুখাখন চাবলৈ মন আছিল মোৰ পত্নী, তেওঁ
সেই ক্রাফটরে কাম ডিজাইনার হয় গিয়ে সেটা মন আছে, নমরু দেখাও মন আছে, আউনিআটিখনের যে পরিবেশ সেটা দেখালো। আবার কমলাবাড়ীত যাব লাগবে, কারণ কি মানে কমলাবাড়ী গিয়ে থাকো, নাচ মূর যে গীত মাতর খাবার সে মানে পারে আকো বড়দা যাব লাগবে বা আর দক্ষিণপাট সবতে যাব লাগবে, কিন্তু এবার এখিনিকে আজি দিনটে হাতত কম সময় গতি ঠিক আছে।